টিউবৰ বিৱৰণ সোতৰ নম্বৰ অধ্যায় মোৰ উশাহ বিকৃত হৈছে মোৰ দিন ওৰ পৰিছে মোৰ লৈ মৈদাম যুগুত আছে নিশ্চয় ঠাট্টা কৰোতাবোৰ মোৰ ওচৰত আছে আৰু সিহঁতে দিয়া বিৰক্তিবোৰ মোৰ চকুৰ আগত আছে বিনয় কৰোঁ তুমি মোৰ নিৰ্দোষিতা প্ৰকাশ কৰাৰ এটা চিন থোৱা নিজৰ আগত নিজেই মোৰ জামিন হোৱা আন কোনে মোৰ জামিন হ'বলৈ স্বীকাৰ কৰিব কিয়নো তুমি এইবিলাকৰ চিত্ৰ জ্ঞানৰ পৰা আঁৰ কৰিছা এই হেতুকে তুমি ইবিলাকক মোক জয় কৰিবলৈ নিদিবা যিকোনোৱে নিজ বন্ধুবিলাকক লুটদ্ৰব্যস্বৰূপে সমৰ্পণ কৰে তাৰ সন্তানবিলাকৰ চকু অন্ধ হব তেওঁ মোক লোকবিলাকৰ আগত দৃষ্টান্ত কৰিলে যাৰ মুখত লোকে থু পেলায় মই তেনে মানুহ হলো মনৰ বেজাৰত মোৰ চকু নিস্তেজ হ'ল আৰু মোৰ সকলো অংগ প্ৰত্যংগ ছাঁৰ তুল্য হ'ল ইয়াতে সৰল আচৰণ কৰোতাবিলাকে আচৰিত মানিব আৰু অধৰ্মীৰ বিৰুদ্ধে নিৰ্দোষী জুকি উঠিব তথাপি ধাৰ্মিকে নিজ পথত চলি থাকিব যাৰ হাত সুচি তাৰ বল ক্ৰমে ক্ৰমে বাঢ়ি থাকিব কিন্তু আহা তোমালোক সকলোৱে পুনৰাই আৰম্ভ কৰা আৰু মই তোমালোকৰ মাজত কাকো জ্ঞানী নাপাম মোৰ দিনকেইটা গল মোৰ অভিপ্ৰায় আৰু মনৰ কামনাবোৰ অনৰ্থক হল সিহঁতে ৰাতিকে দিন কৰে আন্ধাৰ পৰিলে পোহৰ ওচৰ চাপে বুলি কয় যদি চিউলেই মোৰ ঘৰ হব বুলি মই অপেক্ষা কৰিছো যদি আন্ধাৰত মোৰ শয্যা পাৰিছো যদি মই গাতক মোৰ পিতৃ আৰু পোকক তুমি মোৰ মাতৃ আৰু ভনী বুলি কৈছো তেনেহ'লে মোৰ আশা ক'ত আৰু মোৰ আশাকনো কোনে দেখা পাব ধূলিত জিৰণি পোৱা মাত্ৰকেই সেয়ে নামি চিউলৰ দুৱাৰ মুখ পাবগৈ সেয়া আছিল ইয়ুবৰ বিৱৰণ সোতৰ নম্বৰ অধ্যায় ইউবৰ বিৱৰণ ওঠৰ নম্বৰ অধ্যায় তাতে চুহিয়া বিলদাই পুনৰাই উত্তৰ কৰি ক'লে তোমালোকেনো কিমান কাল কথা বিচাৰি থাকিবা তোমালোকে বুজি চাব লাগে তাৰ পাছত আমি কথা ক'ব পাৰোঁ আমিনো কেলেই পশুতুল্য গণিত হৈছোঁ আৰু তোমালোকৰ দৃষ্টিত আমিনো কেলেই অসুচি হৈছো ক্ৰোধত নিজকে বিদৰোৱা আজি তুমি তোমাৰ নিমিত্তে জানো পৃথিৱী ত্যাগ কৰা হ'ব বা তোমাৰ নিমিত্তে বৃহৎ শিলক নিজ ঠাইৰ পৰা আঁতৰোৱা যাব নিশ্চয় দুষ্টৰ দীপ্তি নুমাই যাব আৰু তাৰ অগ্নিশিখাই পোহৰ নিদিব তাৰ তম্বুত পোহৰেই আন্ধাৰ হ'ব আৰু তাৰ ওপৰত ওলোমাই থোৱা চাকি নুমাই যাব তাৰ খোজৰ শক্তি কম হৈ যাব আৰু সি নিজৰ পৰামৰ্শতে নিজে পৰিব কিয়নো তাৰ নিজৰ ভৰিয়েই নিজক জালৰ মাজত পেলাই দিয়ে আৰু সি পাষৰ ওপৰেদি ফুৰে কুণ্ডাই তাৰ ভৰিৰ গৰুৱাত ধৰিম আৰু সি ফান্দত ধৰা পৰিম তাৰ নিমিত্তে মাটিত খুৰুচা লুকুৱাই পতা আছে আৰু তাৰ নিমিত্তে বাটত সাজ পতা আছে কেওফালৰ পৰা নানা ত্ৰাসে তাক ভয় লগাব আৰু খোজে খোজে তাক খেদি যাব ভোকত তাৰ বল কমি যাব আৰু বিপদে তাৰ পতনলৈ বাট চাই থাকিব মৃত্যুৰ জ্যেষ্ঠ পুত্ৰই তাৰ সৰ্বাংগ গ্ৰাস কৰিব আৰু তাৰ শৰীৰৰ অংগ প্ৰত্যংগবোৰ খাই পেলাব যি তম্বুতে সি আশ্ৰয় লব সেই তম্বুৰে পৰা তাক তুলি নিয়া হব ত্ৰাসবোৰৰ ৰজাৰ ওচৰলৈ তাক নিয়া হব তাৰ অসম্পৰ্কীয়বিলাকে তাৰ তম্বুত বাস কৰিব তাৰ বসতিৰ ঠাইত গন্ধক সিঁচা হব তলত তাৰ শিপাবোৰ শুকাব আৰু ওপৰত তাৰ ডাল কটা যাব পৃথিৱীৰ পৰা তাৰ সোঁৱৰণ লুপ্ত হব আৰু গাঁৱে ভূঞে তাৰ নাম নলব তাক পোহৰৰ পৰা আন্ধাৰলৈ দূৰ কৰি দিয়া হ'ব আৰু সংসাৰৰ পৰা খেদাই দিয়া যাব স্বজাতীয়বিলাকৰ মাজত তাৰ পু নাতি নাথাকিব তাৰ বসতিৰ কোনো ঠাইত কোনো অৱশিষ্ট নাথাকিব তাৰ দুৰ্দিন দেখি পশ্চিমত থকা লোকবিলাকে বিস্ময় মানিব আৰু পূৱত থকাবিলাকে চিঞৰি উঠিব নিশ্চয় অধৰ্মীৰ বাসস্থান এই ৰূপ আৰু ঈশ্বৰক নজনা লোকৰ ঠাই এনেকুৱা সেয়া আছিল ইয়ুবৰ বিৱৰণ ওঠৰ নম্বৰ অধ্যায় ইউবৰ বিৱৰণ ঊনৈছ নম্বৰ অধ্যায় তেতিয়া ইউবে পুনৰাই উত্তৰ কৰি কলে তোমালোকেনো কিমান কাললৈ মোৰ মনত ক্লেশ দিবা আৰু বাক্যেৰে মোক গুৰি কৰিবা তোমালোকে এই দহ বাৰ মোক অপমান কৰিলা তোমালোকে যে মোলৈ নিষ্ঠুৰ ব্যৱহাৰ কৰিছা ইয়াতে তোমালোকে লাজ নোপোৱা বাস্তৱিকে মই যদি ভুল কৰিলো তেন্তে মোৰ সেই ভুল মোৰতে আছে যদি বাস্তৱিকে তোমালোকে মোৰ ওপৰত গৰ্ব কৰা আৰু মোৰ বিৰুদ্ধে মোৰ অপমানৰ প্ৰমাণ কৰা তেন্তে তোমালোকে জানিবা যে ঈশ্বৰেহে মোৰ অন্যায় কৰিছে আৰু তেওঁৰ নিজৰ জালেৰেই মোক মেৰাই ধৰিছে চোৱা মই অন্যায়ৰ কাৰণে চিঞৰো কিন্তু কোনেও নুশুনে মই উপকাৰ পাবলৈ কাঠৰোক্তি কৰোঁ কিন্তু সুধ বিচাৰ নাই মই পাৰ হ'ব নোৱাৰাকৈ তেওঁ মোৰ বাটত জেওৰা দিছে আৰু মোৰ পথ আন্ধাৰ কৰিছে তেওঁ মোৰ গৌৰৱ ৰূপ বস্ত্ৰ হুলুকাই নিলে আৰু মোৰ মূৰৰ কিৰতি দূৰ কৰিলে তেওঁ মোক কেওফালে ভাঙি চিঙি পেলোৱাত মই বিনষ্ট হলো তেওঁ মোৰ আশাকো গছৰ দৰে উঘালি পেলালে তেওঁ মোৰ বিৰুদ্ধে নিজ ক্ৰোধ জ্বলালে আৰু তেওঁ মোকো তেওঁৰ শত্ৰুবোৰৰ মাজৰ এজন বুলি মানিছে তেওঁৰ সৈন্য দলবিলাকে একেলগে আহি মোৰ অহিতে গড় মাৰিছে আৰু মোৰ তম্বুৰ চাৰিওফালে চাউনি পাতিছে তেওঁ মোৰ ভাই ককাই বিলাকক মোৰ পৰা দূৰ কৰিলে আৰু মোৰ চিনাকী লোকবিলাক মোলৈ একেবাৰে অচিনাকি হ'ল মোৰ জ্ঞাতি কুটুম্ববিলাক আঁতৰ হৈছে আৰু মোৰ প্ৰণয়ৰ বন্ধুবিলাকে মোক পাহৰিলে মোৰ ঘৰৰ বন্দী আৰু মোৰ বেটীবোৰেও মোক অচিনাকি যেন জ্ঞান কৰে মই সিহঁতৰ দৃষ্টিত বিদেশী হৈছো মোৰ বন্দীক মই মাতিলে সি উত্তৰ নিদিয়ে মই নিজ মুখেৰে তাৰ আগত বিনয় কৰিবলগীয়া হৈছো মোৰ তিৰোতাৰ আগত মোৰ নিশ্বাস আৰু মোৰ সহোদৰৰ আগত মোৰ গাৰ গোন্ধ ঘীণলগীয়া হৈছে শিশুবিলাকেও মোক তুচ্ছ জ্ঞান কৰে মই উঠিব খুজিলে সিহঁতে মোৰ অহিতে কথা কয় মোৰ বিশ্বাসী বন্ধুবিলাকে মোক ঘিণ কৰে মোৰ প্ৰিয় পাত্ৰবিলাক মোৰ পৰা বিমুখ হ'ল মই হাৰে চালে লাগিলোঁ মই কেৱল দাঁতৰ ছালখিনিৰে সৈতে সাৰিলোঁ হে মোৰ বন্ধুবিলাক তোমালোকেই মোক কৃপা কৰা মোক কৃপা কৰা কিয়নো ঈশ্বৰৰ হাতে মোক স্পৰ্শ কৰিলে ঈশ্বৰৰ নিচিনাকৈ তোমালোকেও মোক কিয় তাৰণা কৰিছা আৰু মোৰ মঙহত তোমালোকৰ কিয় হেঁপাহ পলোৱা নাই অহ মোৰ কথাবোৰ লিখা হোৱা হলে উহ সেইবোৰ পুথিত তোলা হোৱা হলে উহ সেইবোৰ লোহাৰ লিখনিৰে শিলত লিখি ঘি ঢালি চিৰকাললৈকে ৰখা হোৱা হলে কেনে ভাল আছিল কিন্তু মই হলে জানো মোৰ মুক্তিদাতা জীয়াই আছে শেষত তেওঁ পৃথিৱীৰ ওপৰত উঠি থিয় হব আৰু মোৰ গাৰ ছাল এইদৰে নষ্ট হোৱাৰ পাছত মই শৰীৰবিহীন হৈ ঈশ্বৰক দৰ্শন কৰিম মই নিজেই তেওঁক দেখা পাম আনৰ চকুৱে নহয় মোৰ নিজৰ চকুৱেই তেওঁক দেখিব ভাবিয়াস কৰোতে কৰোতে মোৰ অন্তৰত মোৰ হৃদয় ক্ষীণ হৈ গৈছে মোত মূল কথা পোৱা যায় দেখি আমি তাক কেনেকৈ তাৰণা কৰিম এই বুলি যদি তোমালোকে কোৱা তেনেহলে তোমালোকে তৰোৱাললৈ ভয় কৰা কিয়নো ন্যায় বিচাৰ যে এটা আছে ইয়াক তোমালোকে জানিবৰ নিমিত্তে ক্ৰোধৰ দ্বাৰাই তৰোৱালৰ দণ্ড ঘটে সেয়া আছিল ইউবৰ বিৱৰণ ঊনৈশ নম্বৰ অধ্যায় ইউবৰ বিৱৰণ অধ্যায় তেতিয়া নামাঠীয়া চোফৰে পুনৰ উত্তৰ কৰি কলে মোৰ ভাৱনাই মোৰ অন্তৰত থকা উত্তৰ দিবলৈ মোক উদগাইছে মোক লাজ দিয়া উপদেশ মই শুনিলো তথাপি মোৰ বুদ্ধিদায়ক আত্মাই মোক উত্তৰ যোগাইছে কালৰ আৰম্ভৰে পৰা পৃথিৱীত মনুষ্যক স্থাপন কৰাৰ পৰা দুষ্টবোৰৰ জয়ধ্বনি যে অলপ কলিয়া আৰু অধৰ্মীৰ আনন্দ যে ক্ষমতেকীয়া ইয়াক তুমি নাজানানে যদি তাৰ মাহাত্ম আকাশ পাই গৈ আৰু তাৰ মূৰ মেঘত লাগে তথাপি সি নিজ বিষ্ঠাৰ দৰে চিৰকাললৈকে নষ্ট হব যিবিলাকে তাক দেখিছিল তেওঁবিলাকে সুধিব সি কত আছে সি সামাজিকৰ দৰে উৰি যাব তাক আৰু পোৱা নাযাব এনে কি ৰাতি কালৰ দৰ্শনৰ দৰে সি লুপ্ত হব যি চকুৱে তাক দেখিছিল সেই চকুৱে তাক আৰু নেদেখিব তাৰ নিবাসৰ ঠায়ে তাক আৰু দেখা নাপাব তাৰ সন্তানবিলাকে দৰিদ্ৰবিলাকৰ পৰা অনুগ্ৰহ বিচাৰিব আৰু তাৰ নিজ হাতে তাৰ ধন সম্পত্তি উভুটাই দিব তাৰ অস্থিবোৰ ডেকা কালৰ শক্তিৰে পৰিপূৰ্ণ কিন্তু ইও তাৰ লগত ধূলিত শুব যদিও দুষ্টতা তাৰ মুখত সোৱাদ লাগে যদিও সি জীৱাৰ তলত তাক লুকুৱাই ৰাখে যদিও সি ভাল পাই এৰি দিব নোখোজি তাক তালোত ৰাখি থয় তথাপি তাৰ আহাৰ পেট পাই বিক্ৰীত হয় ই তাৰ ভিতৰত কালসৰ্পৰ বিষ স্বৰূপ হৈ পৰে সি ধন সম্পত্তি গ্ৰাস কৰে আৰু তাক পুনৰাই বটিয়াই পেলাব ঈশ্বৰে তাৰ পেটৰ পৰা তাক উলিয়াই পেলাব সি কাল সৰ্পৰ বিষ চুহিব বিশ সাপৰ জীৱাই তাক বধ কৰিব সি নদীবোৰ দেখা নাপাব মৌ আৰু দৈ বৈ যোৱা সুতিবোৰ নেদেখিব সি নিজ পৰিশ্ৰমৰ ফল উভুটাই দিব গ্ৰাস নকৰিব সি লাভ পোৱা নিজ সম্পত্তি অনুসাৰে উল্লাস নকৰিব সি দৰিদ্ৰবিলাকক উপদ্ৰৱ আৰু ত্যাগ কৰিলে এই হেতুকে যি ঘৰ সি কাঢ়ি ললে সেই ঘৰ সি সাজি লেটাব নোৱাৰিব তাৰ পেটৰ কেতিয়াও তৃপ্তি নহয় এই হেতুকে সি নিজৰ মৰমৰ বস্তুৰ মাজৰ একোকে ৰক্ষা কৰিব নোৱাৰিব সি গ্ৰাস নকৰা একোৱেই বাকী নাই এই কাৰণে তাৰ মংগল চিৰকল নহব তাৰ বস্তু বাহানি জোৰাওকৈ থকা সময়তো সি ঠেকত পৰিব দুখত পৰা প্ৰতিজনৰ হাতে তাক আক্ৰমণ কৰিব সি নিজ পেট ভৰাবলৈ ধৰোতেই ঈশ্বৰে তাৰ ওপৰত নিজৰ ক্ৰোধাগ্নি পেলাব আৰু সি খাই থাকোতেই তাৰ ওপৰত তাক বৰষাব সি লোহাৰ অস্ত্ৰৰ পৰা পলাই যাব কিন্তু পিতলৰ ধনুৰ্বানে তাক সৰকাই পেলাব সি বান টানিলে সেয়ে তাৰ গাৰ পৰা ওলাই আহে এনেকেই তাৰ তীৰ বিৰোৱা আগ তাৰ পিত বাহিৰ হয় তাতে মৰণৰ ভয়ে তাক আক্ৰমণ কৰে তাৰ সঞ্চিত বস্তুৰ অৰ্থে ঘূৰ আন্ধাৰ ৰাখি থোৱা হৈছে মানুহে নধৰা জুই এটাক গ্ৰাস কৰিব সেয়ে তাৰ তম্বুত থকা অৱশিষ্ট বস্তু ভস্ম কৰিব আকাশমণ্ডলে তাৰ অপৰাধ প্ৰকাশ কৰিব আৰু পৃথিৱী তাৰ বিৰুদ্ধে উঠিব তাৰ ঘৰৰ সম্পত্তি উৰি যাব ঈশ্বৰৰ ক্ৰোধৰ দিনা তাক ঢল পানীয়ে উটাই নিব দুষ্ট মানুহে ঈশ্বৰৰ পৰা পাবলগীয়া ভাগ এয়ে আৰু এয়েই ঈশ্বৰে নিৰূপণ কৰা তাৰ অধিকাৰ সেয়া আছিল ইউবৰ বিৱৰণ বিশ নম্বৰ অধ্যায়